এইটো আচলতে বহুত টান প্ৰশ্ন জানানে এইটো প্ৰত্যেকজন পাৰ্ফেক্ট নহ'লে মানুহৰ গাত যদি টাচ নকৰে সুৰটোৱে বা মিউজিকটোৱে মানুহৰ কোন মানুহৰ টেনশ্যন নাই গৈছে হয় নেকি আগলৈ বেছি চিন্তা কৰি ল'ৰাবিলাকে মাজলৈ আহি আছে আহিলেয়াৰ পিছতে বিদুৰ ভাইল বনাইছো দেই মজা লাগিছে অ' নকৰিলোঁ চাগে মই ভাবিছোঁ আকৌ একচেপ্ট কৰিবনে নাই তাৰপিছতে ঋতয়ে চবেই আদৰি ল'লে মৰম দিছে তাৰ কাৰণে ধন্যবাদ দিছোঁ আটাইকে বিদুৰ ভাই গীত আহি আছে বিদুৰ ভাই চিনেমা হৈছে এতিয়া সুব্ৰত কাকতিৰ পৰিচালনাত তাৰপিছতে জয় শ্ৰীৰাম বুলি আৰু এটা মোৰ গীত আহি আছে চ' কেইবাটাও গীত আৰু নতুন চিনেমা বিহুৰ পিছতে আহিব চাগে অসীম বৈশ্বৰ এখন নতুন ছবি তাৰে গীত আহিব

ভাল লাগিল সঁচাকৈ ভাল লাগিছে আদৰি লৈছে মানুহে আদৰি লৈছে ঋতয়ে মানে কি এইটো আমাৰ বহুদিন লাগিলে কম্পজিশ্যনটো কৰোঁতে প্ৰণয় দত্তই যিহেতু মিউজিক প্ৰডাকশ্যনখিনি কৰিছে তো আমি সদায় যাওঁ সদায় বহোঁ কিবা এটা এনেকুৱা কৰিব বিচাৰিছিলোঁ যিটো মানুহে ইজিলি ল'ব পাৰে প্লাছ অকণমান চলি থকা গীতখিনিতকৈ বেলেগো হয় তেনেকুৱা এটা ভাবি পেলাই বহুত দিন যুঁজিলোঁ আমি যুঁজি যুঁজি দুয়োটাই মিলি এই গীতটি বনালোঁ হ'লগৈ তাৰপিছতে ছমীৰ শেখৰে বৰ ধুনীয়াকৈ লিখিলে লিৰিক্সটো আৰু মানুহে আদৰি ল'লে সেইটোৱে আমাৰ কাৰণে ভাল লাগিলে আৰু চুমিয়ে খুব ধুনীয়াকৈ ডিৰেকশ্যন কৰিলে গোটেই ভিডিঅ'টো ডান্সে চান্সে বৰ ধুনীয়া লাগিলে বিটুলে কেমেৰা কৰিছে তো আটাই গোটেই টিমটো আচলতে গোটেইখিনিয়ে যথেষ্ট কষ্ট কৰিছে গানটোৰ কাৰণে সকলোৱে হাণ্ড্ৰেড পাৰ্চেণ্ট দিবলৈ ট্ৰাই কৰিছে ভাল লাগিছে ৰাইজে আদৰি লৈছে আপুনি ইমান ধুনীয়াকৈ কেনেকৈ নাচে মোৰ মা ডান্সাৰ আছিলে হয় নেকি মোৰ বেকগ্ৰাউণ্ডটো এনেকুৱা মোৰ দেউতা দেৱেশ্বৰ শৰ্মা তেখেত আছিল মিউজিক ডাইৰেক্টৰ তেখেত আৱাহন থিয়েটাৰ বা থিয়েটাৰত মানে দেউতাই বহুত বছৰ মিউজিক কৰিছিলে দেউতা দশৰথ দাস জেঠা বুলি মাতিছিল তেখেত এতিয়া ঢুকালে দুয়োজনে একেলগে বহুত কাম কৰিছে সেইখিনি সময়ত কিন্তু দেউতাই আমাৰ ইউনিভাৰ্চিটিত চাকৰিও কৰিছিলে গুৱাহাটী ইউনিভাৰ্চিটি কেম্পাছতে ডাঙৰ হোৱা গুৱাহাটী ইউনিভাৰ্চিটিৰ চ' তেনেকৈ মাক থিয়েটাৰতে লগ পাইছিল দেউতাই মায়ে ড কৰিছিলে হৈছিলে আচ্ছা গতিকে তেজত আছে ক'ৰবাত কিন্তু মই মই নাভাবোঁ যে মই ইমান বেছি ভালকে নাচিব পাৰোঁ মই মেনেজ কৰিব পাৰোঁ মই কিন্তু শিকিলে পাৰিম চাগে কিন্তু সেইফালে শিকিবলৈ গানৰ মাজৰ পৰা ওলাই যাবলৈ আৰু আপুনি মই জনামতে আগতে আপুনি গানলৈ হঠাতে আহিলে আপুনিও ভবা নাছিলে মই চাইছো ইণ্টাৰভিউ আপুনি ভবা নাছিলে যে মই গান গাম বুলি ন তাৰমানে অঁ হয় সেইটো কথা হয় যে মই চিংগাৰ হ'ম বুলি ভবা নাছিলোঁ আপ টু গ্ৰেজুৱেশ্যন গ্ৰেজুৱেশ্যনৰ মানে পিছৰ সময়ছোৱাত তেতিয়া পাৰ্ট ওৱান পাৰ্টটো আছিলে আমি পঢ়োঁতে ছেমিষ্টাৰ নাছিলে যিহেতু পাৰ্ট ওৱান পাৰ্টটো চলি থাকোঁতে বহুত গান গাবলৈ একদম এনেকুৱা এনেকুৱা ভিতৰৰ পৰা মানে টান আহিছিলে গীত গাবলৈ গান গাইহে ভাল লাগে আৰু বেলেগ একো নকৰোঁ তেতিয়া গা ডিগ্ৰীৰ পিছতে মই মনোজ দাক লগ পাইছিলোঁ মনোজ শৰ্মা মই ওলাই আহিছিলোঁ গীত গাবলৈ আমাৰ চন্দন দা বুলি দাদা এজনে মোক চিনাকি কৰি দিছিলে মনোজ দাইৰ লগত কিন্তু পিছত গম পালোঁ মনোজ দাই মোৰ দেউতাহঁতৰ লগত খুব ভাল চিনাকি মানে তো দেউতাই মোক কেতিয়াও কোৱা নাই মানে কথাটো চ' তেনেকৈ মনোজ দায়াৰ লগত চিনাকি হ'লোঁ মনোজ দাৰ লগত চিনাকি হৈ ছমাহমান কাম কৰিলোঁ তাৰপিছতে মনোজ দাইৰ থৈ মই পলাশ সূৰ্য গগৈক লগ পালোঁ পলাশ দায়ে পলাশ দাইৰ কাৰণে সেইখিনি সময়ত যথেষ্ট কিবা কিবি গাইছিলোঁ অৱশ্যে কৰাচ বিহু এলবামৰ কিবা লীড তেনেকৈ অলপ চলপ কাম কৰিছিলোঁ চ' যিহেতু সেইখিনি সময়ত মই মাষ্টাৰ ডিগ্ৰীও কমপ্লিট কৰিছিলোঁ লাহেকৈ মাষ্টাৰ ডিগ্ৰী কমপ্লিট হ'বলৈ হৈছিলে আৰু হোৱা নাছিলে ত' সেইখিনি মই ঘৰৰ পৰা খুব প্ৰেছাৰ আহিছিলে যে ফাইনেঞ্চিয়েলিটো কিবা এটা কৰিব লাগিব নহ'লে এনেকৈ গান গায় কেনেকৈ হ'ব আৰু তো এইটো এটা সাধাৰণ চিন্তা আৰু চবেই কৰে চব মাক দেউতাকে কৰে তাৰপিছতে মোৰো ভয় লাগিলে মোৰ লগৰখিনিও সকলোৱে চাকৰি পালে কোনোবা একাউণ্টেঞ্চি আছিলে মই কমাৰ্চ কমাৰ্চ আছিলে বেকগ্ৰাউণ্ড মোৰ ফাইনেন্স আছিল মেজৰ চ' ক'ৰবাত নহয় ক'ৰবাত চাকৰি এটা পাই যাম মানে ত' তেনেকৈ থাকোঁতে ঘৰৰ পৰা প্ৰেছাৰ ইমান বেছি হ'ল মই চাকৰি কৰিবলৈ ওলাই আহিলোঁ ত' এটা ইনষ্টিটিউট আছে অ' কে নাম শুনিছোঁ ৰমিয় কুমাৰ দাস ইনষ্টিটিউট অফ ছ'চিয়েল ছাইন্স এণ্ড ৰিচাৰ্চ তাতে মোৰ দাদাজনে এতিয়াও প্ৰফেচাৰ জয়দীপ বৰুৱা বুলি তেখেত ত' তেখেতক গৈ পেলাই ক'লোঁ আৰু দুখৰ বিননি দিলোঁ যে দাদা কিবা এটা কৰক আৰু উদ্ধাৰ কৰক পইচা পাতিটো নাই হেৰি কৰক কিবা এটা কৰক আৰু ঘৰৰ পৰা বৰ প্ৰেছাৰ পৰিছে দিগদাৰী হৈছে মোৰ চলিবলৈ তাৰপিছতে মানে গান গায়ো ইফালে পইচা নাপাওঁতো সেইখিনি সময়ত ওলটাই বাইকৰ তেলৰ কাৰণে পইচা খুজিবহে লাগে তো জয়দীপদাই ক'লে ঠিক আছে এই চিভিখন দি যোৱা কিবা এটা হ'লে জনাম আৰু তো লগালগ মাতিলে এমাহমান পিছতে তেখেতে কিবা প্ৰজেক্ট এটাৰ কাৰণে মাতিলে ত' সেই প্ৰজেক্টটো কৰি থাকোঁতে পলাশদাই মোক ফোন কৰিলে হঠাৎ এদিন মই তেতিয়া তিনিচুকীয়াত আছোঁ পলাশাই ফোন কৰি ক'লে ঐ তই ক'ত আছ তোৰ এলবাম হ'ব আৰ এম চি ৰিজনেল মিউজিক চেণ্টাৰ তেতিয়া আছিলে আৰু কেছেটৰ খুব এটা ডাঙৰ হেৰি মাৰ্কেটাৰ প্লাছ প্ৰডিউচাৰ তো তেখেতে প্ৰডিউচ কৰিম বুলি ক'লে পলাশাক যে নতুন ল'ৰা প্ৰডিউচ কৰিব আৰু পলাশাই মিউজিক কৰিব গোটেই ফুল এলবাম এটা তো গতিকে তই গুচিয়া তাৰ পৰা গোটেই অসমত হৰ্ডিং লাগিবতো হৈ গ'ল হয় চাকৰি বাকৰি কৰিব নালাগে গুচিয়া মই বোলো পলাশাৰ ৰ'ব এনেকেতো যাব নোৱাৰি ৰিজাইন দিব লাগিব অকণমানতো টাইম লাগে ন পোন্ধৰ বিছ দিন সময় তাই দিয়ক যাম আৰু তাৰপিছত সেয়া বাদ দি গুচি আহিলোঁ বাদ দি গুচি আহি চেম্পিয়ন এলবামটো ৰেকৰ্ড হৈছিলে তেতিয়া টু থাউজেণ্ড ফাইভত চেম্পিয়ন এলবামটো তুমি যদি কোৱা বেলি তিয়ানি দিম সেইকেইটা গান চলি গ'ল তাৰপিছতো ধৰা মানে মানুহৰ মাজলৈ যাবলৈ অকণমান সময় লাগে এটা এলবামেৰে পতককৈ আৰু তেতিয়া আজিৰ নিচিনাতো ছ'চিয়েল মিডিয়া বা এনেকুৱা নাছিলে অকল দূৰদৰ্শন কেন্দ্ৰ গুৱাহাটী আছিলে মানে তেনেকুৱা ধৰণৰ এটা মিডিয়া ফৰ্ম আছিলে য'ত মানুহে মানুহক কানেক্ট কৰিব পাৰে আৰু কিন্তু তাৰপিছত ফেচবুক আহি লৈ ললে গোটেই পৃথিৱীখন তেওঁলোকে চ' তেনেকৈ আৰম্ভ হৈছিলে ত' তাৰপিছতো মই চাকৰি আকৌ কৰিম বুলি ভাবিছিলোঁ মাজতে যেতিয়া তাৰপিছতো একো কৰিব পৰা নাই ফাইনেঞ্চিয়েলি একো গেইন কৰিব পৰা নাছিলোঁ ঘৰত মাজতেহঁতেও কৈ থাকে কিবা এটা কৰি লওঁ চিকিউৰিটি আৰু লাইফ চিকিউৰিটি ত' তেতিয়া মই চাকৰি আৰু পাইছিলোঁ মই বাগানত চাকৰিও পাইছিলোঁ

মানে এনেকুৱা হৈছিলে মোৰ লগৰ এজনীও আছিল তাইকো ক'লোঁ বোলো তাইও মোক চাকৰি কৰিবলৈ মাতি এপইণ্টমেণ্ট লেটাৰ হাতত দি মোৰ পৰা মোক ঘূৰাই নিদিলে মানে তাই এপইণ্টমেণ্ট লেটাৰখন মোক কৈছে এইখন তোৰ এপইণ্টমেণ্ট লেটাৰ কিন্তু মই তোক নিদিওঁ বোলো কেলে দেই বুজিছোঁ নহয় তই ছয় মাহ চেষ্টা কৰচোন ছয় মাহ কষ্টকৰ যদি নহয় নহয় তেতিয়া আমি কিবা এটা ভাবিম আৰু কৰিম চাপে চাপোৰ্ট কৰিছে তাই বন্ধু দুজনমান আছিলে দুই তিনিজনেই আছিলে আৰু যোনে মোক এনিটাইম চাপৰ্ট কৰিছিলে প্লাছ বি জি এটা আছিলে তো গোটেইকেইজনে মিলি মানে

টু থাউজেণ্ড নাই বৰ্ডাৰ এলবাম যেতিয়া ওলালে টু থাউজেণ্ড নাইনত তেতিয়াৰ পৰা আৰু টাৰ্ণ ল'লে তাৰ আগত আপোনাৰ লাইফটো এনে কেনেকুৱা আছিলে ধৰি লওক যেতিয়া ফেমাছ হৈ যায় মানুহজনৰ অলপমান চেঞ্জ হৈ যায় তাৰ আগৰ সেই লাইফটো আৰু বৰ্তমান লাইফটো মাজত কেনেকুৱা মানে ডিফাৰেঞ্চিয়েট যদি কৰিবলৈ যাওঁ মানুহ হিচাপে বেলেগ একো ডিফাৰেঞ্চ নাই বা মই ইমান বেছি হেৰিটো নাথাকো একদম চিম্পুল লিভিং মোৰ চিম্পলকে থাকেই ভাল পাওঁ গতিকে মোৰ তেতিয়াও একে আছিল এতিয়াও একে লাইফ ষ্টাইলটো মোৰ একে অঁ তেতিয়া মোৰ ভাড়াঘৰত আছিলো এতিয়া মোৰ নিজৰ ঘৰ এটা আছিল তেতিয়া সৰু গাড়ী এখন আছিলে এতিয়া ডাঙৰ গাড়ী এখন আছে বাছ কথাটো সিমানেই আৰু তাত বাহিৰেটো কথাখিনি একেই একে ভাত ভাত দাইল খাইতো জীয়াই আছো হা বাকী লাইফ ষ্টাইল একে তথাপিও নেকি চিন্তাধাৰা এইটোৱে নাই এটা ৰেচপনচিবিলিটি আহি গৈছে তেতিয়া ইমান চিন্তা কৰিবলগীয়া নাছিলে গান এটা কৰোঁতে ইনফেক্ট দেৱদাৰু এলবামটো আমি যেতিয়া কৰিছিলোঁ তেতিয়াও ইমান বেছি চিন্তা কৰি পেলাই এলবামটো কৰা নাছিলোঁ একদম কেজুৱেলি কৰিছিলোঁ মোৰ এটা সপোন আছিল যে এলবাম এটাত মোৰ নিজৰ মিউজিক নিজৰ মিউজিক ডিৰেকশ্যনত এটা মই এলবাম কৰিম তেতিয়া পলাশদাৰ আন্দাৰত মই ঢেৰ গান গাইছোঁ পল্লা সূৰ্য গগৈৰ মই ঢেৰ গান থিয়েটাৰৰ গান ভি চি ডিৰ গান তেতিয়া ভি চি ডি আছিলে মানে ইফালে বেকগ্ৰাউণ্ড মই গান গাই তৰণি নাপাওঁ মানে পলাশ দাৰ আদাৰত মই মানে সময়ে নাপাওঁ গান গাই ডেইলি মোৰ আঠ নটা দহটাকৈ গান ৰেকৰ্ডিং কৰোঁ মই ষ্টুডিঅ'ত গতিকে বেলেগকৈ সময় নাপাওঁৱে আৰু ৰিয়াজ কৰোঁ গান গাওঁ ৰিয়াজ কৰোঁ গান গাওঁ সেইটোৱে আছিলে কিন্তু তাৰ মাজতো এটা সপোন কেতিয়াবা মন যায় ন যে কেতিয়াবা নিজৰ মিউজিক ডাইৰেকশ্যনত এটা এটা গান ওলালে ভাল লাগিব এলবামটোত লিখা থাকিলে যে মিউজিক দিছোঁ এনেকুৱা থাকে যেনেকুৱা তেনেকুৱা মন এটা আছিল ত' সেইকাৰণে দেৱদাৰৰ এলবামটো আমি কৰিছিলোঁ মই আৰু মোৰ বন্ধু পৰান বৰগতকী যুজু আমি দুটাই প্লেন কৰি পেলাই এলবামটো কৰিলোঁ টু থাউজেণ্ড চেভেনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ এলবামটো নাইনত ৰেডি হৈছিলগৈ আমাৰ চ' সেই এলবামটোৰ গানখিনি যেতিয়া কৰিছিলোঁ ইমান আমি একো গভীৰ চিন্তা কৰি কৰা নাই আমি কেজুৱেলি কৰি গৈছিলোঁ নিজে মনে ভাল যেনেকুৱা ধৰণৰ গীত ভাল পায় তেনেকুৱা ধৰণৰ গীত কৰি গৈছিলোঁ কিন্তু সেই সেইটো এলবামেই মোৰ লাইফৰ চবতছে পপুলাৰ এলবাম কিন্তু এতিয়া মানে কণ্ডিশ্যনটো কি হৈছে তাৰপিছত যেতিয়া এটা ৰেচপনচিবিলিটি আহি গ'ল যে অ সেই এলবামটোতো ভাল পাই গ'ল এতিয়া মই নেক্সটটো কি কৰিম আৰু ভাল কৰিব লাগিব অঁ এতিয়া নেক্সটটো টেনশ্যন হৈ গ'ল ন তো তেনেকুৱা ধৰণৰ ৰেচপনচিবিলিটিবিলাক আহি গৈছে কিন্তু বাকী লাইফ ষ্টাইল একেই আছে চিন্তা চৰ্চাবোৰ ধৰা তেতিয়াতকৈ অকণমান তেতিয়া অভিয়াছলি সৰু আছিল সৰু আছিলে অঁ তাতকৈ এতিয়া অকণমান মেচিউৰ অকণমান হ'লেও হ'লোঁ অঁ আৰু এটা কুৱেশ্যন মানে ধৰি লওক যেতিয়া আপুনি কৈছে সৰু আছিলে বুলি সেই ভইচটো তেতিয়াও চাগে মানে যেতিয়া বয়স বাঢ়ি গৈ থাকে মেচিউৰ লেভেলটো বেছি হৈ গৈ থাকে নেকি বাৰু তাৰমানে শিকিব পাৰি শিকিব পাৰি যে ছিংগিং টেকনিকছবোৰ গাঁৱতে গাওঁতে বুজি পা বুজি পাবলৈ চেষ্টা কৰিব পাৰি যে অঁ এইটো ৱৰ্ড এনেকৈ ক'লে এনেকুৱা শুনি এইটো বস্তু মাইকটোৰ পৰা এনেকৈ ক'লে এনেকুৱাকৈ শুনি চ' সেই টেকনিকছবোৰ শিকি শিকি গৈ থাকে আৰু অভিজ্ঞতাও বহুতখিনি বস্তু আগুৱাই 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 দিয়েতো মানুহৰ জীৱনত বহুত কথা শিকাই গুচি যায় এই জাৰ্ণিটোত মই টু থাউজেণ্ড থ্ৰীৰ পৰা আছোঁ লাইনটোত ফাইভত যদিও এলবাম ওলাইছে থ্ৰীৰ পৰা আৰম্ভ কৰিছোঁ থ্ৰীৰ পৰা এতিয়ালৈকে আজি বিছ বছৰ একৈছ বছৰ ৰানিং তো বহুত মানুহ লগ পালোঁ ভাল ভাল মানুহ লগ পালোঁ আৰু মই এইটো সদায় গ্ৰেটফুল ভগৱানৰ ওচৰত যে ইমান ভাল ভাল মানুহখিনি সঁচাই প্ৰথমতে গাইডেঞ্চ হিচাপে পালোঁ মই একদম যেতিয়া মই ষ্টাৰ্ট কৰিলোঁ তেতিয়াই মানুহে সদায় কেতিয়াবা বিপথে পৰিচালিত হৈ যাব পাৰে যদি ভাল গাইডেঞ্চ নাপায় তো মই সেইখিনি সময়তে বহুত ভাল গাইডেঞ্চ পালোঁ আৰু বেষ্ট বেষ্ট মিউজিচিয়ানছখিনি মই ষ্টুডিঅ'ত সেইখিনি মই লগ পাওঁ পলাচূৰ্য গগৈৰ লগত মনোজ দাহৰ লগত আমাৰ লিটন দাহত তাৰপিছত সীমান্ত দা আমাৰ ৰাজদাহঁত মানে সকলোখিনি ৰাতুল দা গতিকে সকলোৰে পৰা খালী ভাল কথাই শুনিছোঁ লাখটো ভাল আছিলে আপোনাৰ বহুত ভাল বহুত ভাল বুলি ক'ব লাগিব যে মই ভাল মানুহ লগ পাইছোঁ লাইফত মই বেয়া মানুহ লগ পোৱা নাই গতিকে লগ বন্ধু বিলাক আছে বেলেগ বেলেগ ঘৰত আমাৰ কলকীয়ালটোৱে চলে সেইটোৱে সেইটো আমি ঘৰত আৰু এইটো তেনেকুৱা ভাষাতে কথা পাতোঁ কি বুলি কয় কওকচোন ধৰি লওক তই এনেকুৱা আৰু ইয়াতে মই ডাঙৰ দীঘল বাকী সময়খিনি ইফালে পাৰ কৰিলো মই গতিকে বিভিন্ন ঠাইৰ মানুহ ইউনিভাৰ্চিটিত মোৰ গোটেই যোৰহাটৰো মোৰ ফ্ৰেণ্ড আছিলে ডিব্ৰুগড়ৰ ফ্ৰেণ্ড আছিলে চবফালৰ ফ্ৰেণ্ড গতিকে তেনেকে তেনেকে বস্তুটো আহি গ'ল আৰু সেইটোৱে যিহেতু মানুহৰ অভিজ্ঞতাৰ ফলত বহুত কথা শিকে আপোনাৰ কৈছে যে একৈছ বছৰ পাৰ হ'ল নিজৰ ক্ষেত্ৰত আপুনি নিজে কি ফিল কৰে পৰিৱৰ্তন কি হৈছে মিউজিক মিউজিকৰ ক্ষেত্ৰত আগতকৈ বেছি ভাবোঁ এতিয়া কথাবিলাকত কিবা এটা মিউজিক কৰাৰ আগতেও এতিয়া বহুতখিনি চিন্তা কৰোঁ যেনেকুৱাকৈ ক'লোঁ যে ৰীতা গানটো কৰোঁতে আমি প্ৰায় কিমান চাৰি পাঁচ মাহমান বহিছোঁ অকল এটা কম্পজিশ্যনটোৰ কাৰণে মই এইটো কোৱা নাই যে কিবা সাংঘাতিক কিবা হৈ গৈছেগৈ কিন্তু আমি ভাল কৰাৰ কাৰণে নিজে সময় দিছোঁ গানটো ভাল হোৱাৰ কাৰণে বা তেনেকুৱা ধৰণৰ আমি প্ৰতিটো গানতে আজি বিদুৰ ভাইৰ গান ৰেকৰ্ড হৈছে বিদুৰ ভাইৰ গানটো আমি চাৰি মানে পাঁচবাৰ পাঁচবাৰ কৰিলোঁ এতিয়ালৈকে পাঁচবাৰ মানে প্ৰথমতে মিউজিক যিটো আছিলে গালোঁ লিৰিক্স পিছদিনা প্ৰথম সেইদিনাখন ভালেই লাগিলে পিছদিনাখন শুনি পেলাই লাগিলে যে অঁ আজি ইয়াতকৈ আৰু অলপ ভাল হ'ব লাগিছিলে আৰু কি কৰিব পৰা যায় আকৌ বহিলে আকৌ মিউজিক চেঞ্জ হা তো আকৌ গালোঁ এবাৰ টেম্পু চেঞ্জ হা দেই এইটো বেছি ফাষ্ট লাগিছে নেকি অকণমান শ্ল' কৰি চাওঁ আৰু শ্ল' কৰিলোঁ চ' কিহৰ কাৰণে কৰা যায় আমি ভাল কৰিবলৈ চেষ্টা কৰিছোঁ কাৰণে লাগি আছোঁ সেইটোৱে নহ'লেতো যিটো হৈছে আৰু মানে অভাৰ কনফিডেণ্ট হ'লে মানুহ কি হ'ব আৰু চলিবই আৰু এনেকুৱা টাইপটো দি লাভ নাই ন এতিয়া কম্পিটিশ্যনটো এনেকুৱা লেভেলত হৈ গৈছে যে পাৰফেক্ট নহ'লে মানুহৰ গাত যদি টাচ নকৰে সুৰটোৱে বা মিউজিকটোৱে তেতিয়াহ'লে গানটোতো মানুহে নুশুনিব চ' শুনিব লাগিলে আমিও আমাৰ ফালৰ পৰা আমি হাণ্ড্ৰেড পাৰ্চেণ্ট দি চেষ্টা কৰিম তাৰ পিছত আৰু আমাৰ হাতত নাই তাৰপিছত ৰাইজে ডিচিশ্যন ল'ব যে ভাল পাইছে নে বেয়া পাইছে কিন্তু আমাৰ ফালৰ পৰা আমি খুঁটি নাতিবোৰ এৰিব নাল মানে এৰিব বিচৰা নাই সেইটোৱে আমি চেষ্টা কৰিছোঁ তে তেনেকুৱা ধৰণৰ এতিয়া প্ৰতিটো কামতে আমি হাণ্ড্ৰেড পাৰ্চেণ্ট ডেডিকেশ্যন দিবলৈ চেষ্টা কৰোঁ আগতে ইমান দকে ভবা নাছিলোঁ এতিয়া দকে ভাবোঁ চ' তেনেকুৱা ধৰণৰ কিছুমান চেঞ্জ আহিছে আৰু এতিয়া ৱৰ্ল্ড মিউজিকটো এনেকুৱা এটা লেভেল পাইছেগৈ সদায় সদায় চেঞ্জ হয় আজি এতিয়া বেলেগ এটা ট্ৰেণ্ড চলি আছে কাইলৈ ঘপককৈ চেঞ্জ হৈ যায় ট্ৰেণ্ডটো চ' ট্ৰেণ্ডটোৰ লগত চলিবলৈ বিভিন্ন ধৰণৰ মিউজিকৰ লগত ৰিলেটেড হৈ থাকিব লাগিব বিভিন্ন মিউজিক বিভিন্ন জনাৰ শুনিব লাগিব ত' তেতিয়াহে টিকি থাকিব পৰা যাব ট্ৰেণ্ডটো খুব বেছি ইম্পৰ্টেণ্ট আৰু এটা কথা মোৰ মনৰ কথা মই ক'ব বিচাৰোঁ আপুনি আৰু আশ্চৰ্য দা মানে সেই প্ৰথমৰ পৰা এতিয়ালৈকে যিমানখিনি কাম কৰি আছে ন বহুত বেছি বেলেগ বেলেগ জনাৰ ট্ৰাই কৰিছে ন বহুত বেছি ইম্প্ৰুভমেণ্ট হৈছে মানে খুব ভাল ভাল হৈ গৈ আছে মানে ট্ৰেণ্ডৰ মতে চলি গৈ আছে আপোনালোক যাবই লাগিব কাৰণ মানুহখিনিও চেঞ্জ হৈ আছে এতিয়া চব ধৰণৰ গান কৰি থাকিব লাগিব মেলডিও লাগিব অকণমান আজিকালি ইলেক্ট্ৰ মিউজিক কৰে ইলেক্ট্ৰিক ডান্স মিউজিক কৰে যিটো আমি মই চুৱেগ বিহুৰ সময়ত ইউজ কৰিছিলোঁ ফাৰ্ষ্ট চুৱেগ বিহুত মানে এইটো এটা পৰীক্ষা কৰিছিলোঁ সেই পৰীক্ষাটো মানুহে ভাল পালে সেইটো মজা লাগে ত' প্ৰণয়ে কৰিছিলে সেইখিনি সময়তো তো তেনেকৈ বস্তুবিলাক চেঞ্জ হৈ আহি আছে তাৰপিছত ছুগাৰ ফ্ৰী কৰিলোঁ চুগাৰ ফ্ৰীটো আৰু অলপ বেলেগ হৃদয়টো কিন্তু কমপ্লিটলি আমাৰ অসমীয়া থলুৱা তিৱা তিৱা মানে ফকৰ ওপৰত আধাৰিত গোটেই মিউজিক হওক সুৰ হওক আপুনি গান এটা গোৱাৰ আগত মানে প্ৰিপেয়েশ্যন কেনেকৈ কৰি লয় নিজৰ মাজত এইটো আচলতে বহুত টান প্ৰশ্ন জানানে এইটো প্ৰত্যেকজন ছিংগাৰে হয়তো ক'ব যে বেলেগকৈ প্ৰিপেৰেশ্যন মানে বস্তুটো নহয় মই আগতীয়াকৈ গানটো নলওঁ কিছুমানে দিয়ে বাৰু যে দাদা অমুক তাৰিখে গীতটো ৰেকৰ্ড কৰিবলগীয়া আছে আপুনি শুনি চাব এবাৰ শুনি থ'ব আৰু চ' মই এবাৰ শুনি জাষ্ট শুনি থৈ দিওঁ আৰু নপঠিয়ালেও নাই ষ্টুডিঅ'ত গৈ মই ভালকৈ শুনো গানটো শুনি মানে যোন মিউজিক ডিৰেক্টৰ বা লিৰিক্সিছ থাকে তেওঁলোকৰ লগত কথা পাতোঁ আৰু যে কি বিচাৰিছা মানে কি বুজোৱা হৈছে চিটুৱেশ্যনটো কি যদি চিনেমাৰ গান হয় চিটুৱেশ্যন ৱাইজ যাব লাগিব যদি এলবাম ছং হয় তেতিয়াহ'লে এলবামটো কি মানে কি ভাৱত কৰা হৈছে সেইটো জানি লওঁ জানি লৈ গীতটো শুনি তাৰ মাজত সোমাবলৈ ট্ৰাই কৰোঁ গীতটোৰ মাজত সোমাবলৈ ট্ৰাই কৰোঁ তেনেকুৱা প্ৰচেছ নাই এইটো মোৰ কৰোঁতে কৰোঁতে আহিছে তেনেকুৱা কোনো ফৰ্মুলা নাই জাষ্ট ফিল কৰিব লাগিব আৰু ফিল কেতিয়াবা হয় কেতিয়াবা বহুত বেছি সময় লাগে তেনেকুৱা মানে কৰি যাওঁতে যাওঁতে এতিয়া বুজি পাইছোঁ আৰু ভাল গান এটা শুনাৰ লগে লগে তোমাৰ এনেই ভাল লাগি যায় ন যদি কম্পজিশ্যনটো ভাল হয় বিৰাট ধুনীয়া ধৰা সুৰ এটা গোৱাবলৈ আহিছে তো শুনি অট'মেটিকেলি ভাল লাগিয়ে গ'ল তো তাত আৰু মোৰ ফালৰ পৰা মই কি ইনপুট দিব পাৰোঁ সেইটো চেষ্টা কৰোঁ এই সুৰটো এনেকুৱা ইয়াৰ ওপৰত মই আৰু কি দিব পাৰোঁ নিজৰ ফালৰ পৰা চ' তেনেকৈ চেষ্টা কৰোঁ আৰু লিৰিক্সটো যিমতে ক'ব সেইমতে গানটো যাব লাগিব আৰু ধৰি লওক কেতিয়াবাতো আপোনাৰ থাকিব বিচাৰি মানুহ বেয়া নেকি বহুত ক্ষেত্ৰত বহুত দিনা প্ৰব্লেম হয় সদায় শ্ব'ট একে নাথাকে ডিঙি ভাল নাথাকে কেতিয়াবা মাইণ্ড ভাল নাথাকে চ' তথাপিও ট্ৰাই কৰোঁ নিজৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দিবলৈ বা কিবা কাৰণত যদি সিদিনাখন এনেকুৱা লাগিছে ফিল হৈছে যে আজি মই বেচটো দিব নোৱাৰিলোঁ বেলেগ এদিন হ'লে আৰু পাৰিম নেকি তো তেতিয়াহ'লে মই সেইটোও ৰিকুৱেষ্ট কৰোঁ যে আৰু এদিন গাই দিম আৰু আজি যদি ভাল নহ'ল কিন্তু তেনেকুৱা খুব ৰেয়াৰ হয় দুই এদিনহে হৈছে কিন্তু মেইনলি কেতিয়াবা বেড চ'তৰ কাৰণে প্ৰব্লেম হৈ যায় থ্ৰ'টটো যদি চাট নিদিয়ে ডিঙিটোৱে যদি চাট নিদিয়ে কেতিয়াবা মাত মাতো ভাঙে কেতিয়াবা খুব লৰে কেতিয়াবা মানে ষ্টেডি কৰি ৰাখিব নোৱাৰি ভইচটো হয়তো বেছি প্ৰেছাৰ বেছি টেনশ্যন বা বেছি ট্ৰেভেলিং ভাগৰ বিভিন্ন কাৰণত হ'ব পাৰে বা কেতিয়াবা হয় বা কিবা এটা কাৰোবাক কিবা কমিট কৰিছো যে আজি এইটো কাম দিম ডেলিভাৰী দিম মই জান প্ৰাণ দি হ'লেও দিম মানে তেতিয়া প্ৰেছাৰ আহি যায় ন যে মই কাইলৈ এইটো দিবলগীয়া আছে কি হ'ব এইটো এইটো মোৰ আধায়ে হোৱা নাই কি হ'ব এনেকুৱা ধৰণৰ তেনেকে টেনশ্যন আহে গম পাইছো বেলেগ মানে সাংঘাতিক মোৰ টেনশ্যন নাই নহয় আৰু ধৰি লওক আপুনি জানে কি কৈছে যে মই কমিটমেন্ট যিটো দিওঁ মানে সেইটো কৰোঁ মই মই বহুত চেষ্টা কৰোঁ কমিটমেন্ট ৰাখিবলৈ আপোনাৰ লগত এনেকুৱা হৈছে নেকি ধৰি লওক আপুনি কামটো কৰিবলৈ কৈছে সেই ছেকেণ্ড পাৰ্চনজনে আপোনাৰ কাৰণে মাথা গৰম উঠি গৈছে

ত' তেনেকে মই আজিকালি কিন্তু খংটো অকণমান কমাই দিছো মানুহক বেয়া কিন্তু অকণমান মানে হেৰি হৈছে আৰু ডিচিপ্লিন নহয় নহয় যেতিয়া ডিচিপ্লিন নহয় বস্তুটো আৰু মই নিজে ইমান চিৰিয়াছ মই নিজে যদি টাইমত আহিব পাৰোঁ মোৰ বস্তুটো টাইমত কিয় নহ'ব এনেকুৱা তাৰপৰা এঘণ্টা দুঘণ্টা নহয় এমাহ দুমাহ পিছ পৰি যায় তাক কাম এনেকুৱাও হৈ যায়তো তো তেনেকুৱা হ'লেতো অভিয়াছলি খং উঠে ন কিন্তু আজিকালি আৰু খং চং নকৰোঁ এৰি দিওঁ আৰু হ'ব আৰু তোৰ খামিটো সময়ত হ'বলগীয়াই নাই আৰু এটা কথা মই ইণ্টাৰভিউ লৈছিলোঁ নামটো মানে কাৰণ এতিয়ালৈকে টেলিকাষ্ট হোৱা নাই তেখেতে কৈ আছিলে মানে আজিকালি যিটো চলি আছে চব ভিউজ চাই পেলাই ট্ৰেণ্ডিং লৈ পেলাই ছিংগাৰ বিলাকক মানে এনেকৈ প্ৰগেম পায় সেইটো হয় নেকি মিলিয়ন ভিউ চলে মানে চলি আছে মানে ট্ৰেণ্ডিং নাই মিলিয়ন ভিউ হোৱা মানে কি গানটো পপুলাৰ হৈছে যেনিবা বিচাৰিছে কিন্তু ৰাইজেও জানে ৰাইজে বিবেচনা কৰিব জানে অসমৰ ৰাইজ ইমানো হেৰি নহয় তেওঁলোকে ভালকৈ জানে কোনে কি কাম কৰি আছে চব নজৰতে থাকে গতিকে তেওঁলোকৰ ওপৰত হাণ্ড্ৰেড পাৰ্চেণ্ট বিশ্বাস আছে ডিচিশ্যন লৈ ভালেই ল'ব সেইটোৱে আৰু আপুনি আজিলৈকে যিমানখিনি প্ৰগ্ৰেম কৰিছে বেয়া কিবা পৰিস্থিতি হৈছে নে কাৰণ শুনো যে বহুত ছিংগাৰৰ মুখতে শুনো যে বহুত মানে অভদ্ৰামীও কৰে অসন্মান কৰে শিল্পীসকলক তেনেকুৱা হৈছে নেকি আপোনাৰ লগত বহুত কম মোৰ লগত বহুত কম হৈছে এই প্ৰথম আৰম্ভণিতে দুই এখন কিবা হৈছিলে কিন্তু তাৰপিছতে আৰু হোৱা নাই ৰাইজে কিন্তু বহুত মৰম দিছে য'তেই গৈছোঁ সদায় ধুনীয়াকৈ কৰিছে আৰু তাৰ মাজতে এজন দুজন কেতিয়াবাতো ইফাল সিফাল হয় আৰু সেইটো আৰু ইমান ধৰিবলগীয়া নহয় যেতিয়া তাত দহ হেজাৰ বিছ হেজাৰ মানুহ থাকে তাত যদি ঊনৈছ হাজাৰ নশ নিৰান্নব্বৈটা ভাল এটা বেয়া তেতিয়াহ'লে সেইটো একো কাম নাই ভালখিনি বেছি ন ত' সেইটো চাব লাগিব আমি ভালখিনি কিমান আছে তো সেইটো চাই দিলে হৈ গ'ল আৰু বাকীটো গাত নালাগে তেতিয়া হয় আৰু এটা কথা আপুনি মানে খুব বেছি খঙাল নে কেনেকুৱা মানে আপুনি মানুহজন কেনেকুৱা নিজৰ বিষয়ে মই ক'লো নহয় মই বহুত বেছি শ্বৰ্ট টেম্পাৰ্ড আছিলোঁ এতিয়া নহয় বাৰু এতিয়া বহুত কুল হৈ গ'ল আৰু কেনেকুৱা মই বহুত অনেষ্ট হয় মানে সেইটো মই প্ৰাউডলি কওঁ মই বহুত অনেষ্ট মই কাকো হাৰ্ম কৰা নাই আজিলৈকে অজানিতে যদি কিবা হৈছে মই নাজানো কিন্তু মই জানি শুনি মই কাকো আজিলৈকে হাৰ্ম কৰা নাই আৰু জানাই মই ক'লোৱে কমিটমেণ্ট দিলে মই কমিটমেণ্ট ৰাখিবলৈ চেষ্টা কৰোঁ যেনেকৈ নহওক আৰু ডিচিপ্লিন ডিচিপ্লিন লাইফ এটা কটাবলৈ বিচাৰোঁ বহুত বেছি মানে এনেকুৱা উদণ্ড লাইফ এটা মই ভাল নাপাওঁ একদম চিম্পুল চিম্পুল থাকিব লাগে যাতে যেতিয়া মোৰ যোনদিনাখন মোৰ হাতত একো নাথাকিব সেইদিনাখনো একেই থাকে আৰম্ভণি যেনেকৈ হৈছিলে আৰম্ভতে মোৰ যেনেকুৱা আছিলে শেষৰ পিছতো যাতে একে থাকে এনেকুৱা এনেকুৱা হৈ নাযায় ইম্বেলে আজি আছে একদম অট্টালিকা গাড়ী সোণ কিবা পইচা এনেকুৱা কালি নাই যদি এনেকুৱা হৈ যাম ন তেতিয়া দুখ নালাগিব জানো তো একে ৰাখিবলৈ বেলেঞ্চ কৰিবলৈ চেষ্টা কৰিছো সদায় যাতে একে থাকে সেইকাৰণে তেতিয়া যেতিয়া মোৰ কোনোবা এদিনটো কোনোবা এদিন ময়ো চাগে আঁতৰি যাম লাইফৰ মানে লাই মানে লাইনৰ পৰা কোনোবা এদিনা কেৰিয়াৰত মোৰো ডাউনফল আহিব তো সেইদিনা মই যাতে একেই থাকোঁ আৰু মানে ছিংগিং লাইন ধৰি লওক মানে সদায় টিকি থকাটো ইমান ইজি নহয় ন সেইটো কাৰণে চাগে বহুত ভাল নালাগিব অঁ অবভিয়াছলি ইজি নহয় সেইটো বহুত চেলেঞ্জ মানুহেহে বহুত বছৰ থাকে বহুত বছৰ ধৰি থাকে নাই নাই মইতো বাৰু ইমান থকা নাই আজি জুবিন তাকে চোৱা কিমান বছৰ হ'ল তেখেতৰ ত্ৰিছ বছৰ পাৰ হৈ গ'ল তো মোকো ভগৱানে ৰাখিছে বাৰু মোৰো অলপ দিন হৈছে ন নিজৰ ওপৰত কাম মই চেষ্টা কৰি আছোঁ কাম কৰিবলৈ চেষ্টা কৰি আছোঁ যাতে মানুহে ভাল পায় ভাল সংগীত কৰিবলৈও চেষ্টা কৰি আছোঁ মাজে মাজে প্লাছ মানুহক আনন্দ দিবলৈও গীত কৰিছোঁ মানে প্ৰত্যেক ধৰণৰ গীত কৰাৰ চেষ্টা কৰিছোঁ ইপাৰ সিপাৰৰ নিচিনেল এলবামো কৰিছোঁ চোৱাইক বিহুও কৰিছোঁ তেনেকুৱা বাৰিষাৰে বৰষুণেও গাইছোঁ ছুগাৰ ফ্ৰীও গাইছোঁ তো তেনেকুৱা বাইদেউ বেলেঞ্চ কৰি যাতে চব ধৰণৰ মানুহে মোক মনত ৰাখে ভাল পায় তেনেকুৱা চেষ্টা কৰিছোঁ ডেকা কালত আপুনি মানে উদণ্ড আছিলেনে বা অলপ উৎপাত উৎপাত কৰিছিলেনে আপুনি উৎপাতটো কৰিছোঁ বাৰু এতিয়া বহুত কুল হৈ গ'লোঁ মোৰ লগত যেতিয়া আমি যেতিয়া প্ৰথম বিহু চিহু ষ্টাৰ্ট কৰিছিলোঁ আমাৰ উৎপাতত মানে মানে একদম কিবা কৰিব লাগে আমি ৰাতিপুৱাই দিওঁ ৰাতি হেৰি কৰি গোটেই গাড়ীত ঘূৰি ঘূৰি গুৱাহাটীখন ক'ত ক'ত গুচি যাওঁ কি কৰোঁ মানে আমাৰ লগৰ কেইটাক কিন্তু সেই আমি এতিয়া চব বস্তু বাদ দিলোঁ আৰু এতিয়া আমাৰ ডিচিপ্লিন লাইফ ডিচিপ্লিন লাইফ লাগে বাকী বৰ্তমান আপোনাৰ সাংসাৰিক জীৱন কেনেকুৱা চলি আছে সাংসাৰিক জীৱন ভালেই চলি আছে তাইও নিজৰ মতে কাম কৰি আছে চিনেমা কৰিলে এতিয়া আকৌ আদিত্যমৰ চিনেমাখন কৰি আছে ব্লেক আম্ৰেলা তাৰে কাম কৰিছে ৰঙা টাপুৰ কাণ এটাই বেষ্ট হেৰি পালে প্ৰাক চিনেমাত পাইছিলে এইবাৰ চ' তাইও নিজৰ ধুনীয়াকৈ কাম বনবিলাক কৰি আছে ময়ো লাগি আছোঁ মোৰ নিজৰ কামত বেলেঞ্চ কেনেকৈ কৰে কাৰণ আপুনি হৈছে ছিংগিং লাইনত তেখেতৰ বেলেগ এটা লাইনৰ বেলেঞ্চটো কেনেকৈ কৰি যায় সংসাৰত বেলেঞ্চটো হৈ আছে হৈ আছে আৰু নিজে নিজে নাই সেইটো নহয় আমাৰ ক্ষেত্ৰত সেইটো নহয় আমি একচুৱেলি আগতে যেতিয়া লগ পাইছিলোঁ তেতিয়া বন্ধু আছিলোঁ বন্ধুৰ পৰা প্ৰেম প্ৰেমৰ পৰা বিবাহ তো তাৰপিছতো আজি কিমান বছৰ টু থাউজেণ্ড তাইকো সেই থ্ৰী মান্থ থ্ৰী মান্থতে লগ থ্ৰীতে লগ পোৱা একৈছ বছৰ হ'ল গানৰ সমানে তাইৰ হেৰি মানে বয়স আমাৰ ৰিলেশ্যনৰ বয়স কিন্তু অভিয়াছলি কাজিয়া পেচালটো লাগে চবৰে লাগে সেইটো নৰ্মেল আৰু যদি এখন ঘৰত কাঁহী দুখন থাকিলে খুন্দাই নাখায় কি হ'ব এইটো কাজিয়া লাগে কিন্তু আমাৰ মাজত আণ্ডাৰষ্টেণ্ডিঙো আছে ইজনে সিজনক আমি ৰেচপেক্ট কৰোঁ ইজনে সিজনক বুজি পাবলৈ চেষ্টা কৰোঁ কিন্তু মই তাইক বুজি পোৱাতকৈ টাইমক বেছিকৈ বুজি পায় একচুৱেলি মই ইমান বেছি আৰু ল'ৰা মানুহবিলাক কেনেকুৱা জানে নহয় অকণমান হেৰি থাকে নাজানো তাৰমানে কি আৰু আমি কম চিন্তা কৰোঁতো হয় নেকি চিন্তা কৰে গোটেই ঘৰখন চম্ভালা সেইটো কি কম ৰেচপ সেইটোতো কোনেও নাভাবে একচুৱেলি মাইকী মানুহজনে ঘৰত কিমান কষ্ট কৰে ভাতো ৰান্ধে চাকৰিও কৰে ল'ৰা ছোৱালীও ডাঙৰ কৰে লগতে গিৰিয়েকক কি লাগে কি নালাগে চব সমস্ত যোগান ধৰে তো মতা মানুহতকে মাইকীজনীয়ে বেছি কষ্ট কৰে ন চাবলৈ গ'লে মতা মানুহটোৱে কি কৰে ইনকাম কৰে ইনকাম কৰে কাম কাজ কৰি পেলাই ঘৰৰ কাৰণে এটা ইনকাম কিন্তু মাইকী মানুহ মোৰ মতে তাৰমানে মোৰ অপিনিয়ন যে মাইকী মানুহজনীয়ে এক্সোৱেলি বেছি কষ্ট কৰে খুব কম মানুহে কয় কিন্তু ন মই এইটো দেখিছোঁ মানে মই ৰিয়েলাইজ কৰিছোঁ এইটো কথাটো পুৰুষ আৰু মহিলা সমান বুলি আমি কওঁ বা সেইটোক মহিলাসকলেও খুব বেছি লাগি থাকে যে পুৰুষৰ সমান বাট আপুনি কি ভাবে পুৰুষ আৰু মহিলা সমান নে বা কি আপোনাৰ দৃষ্টিৰে কেনেকুৱা ধৰণৰ কথা ক'ব বিচাৰে চাওক এইটোত মানে কি উত্তৰ দিম একচুৱেলি কম্পেয়াৰে কৰিব নালাগে কম্পেয়াৰ কৰিব নালাগে পুৰুষ পুৰুষ মহিলা মহিলা দুয়োটাৰে নিজস্ব নিজস্ব কাম আছে পুৰুষৰ কাম মহিলাই কৰিব নোৱাৰে বুলি কিছুমানে কয় মহিলাৰ কামো পুৰুষে কৰিব নোৱাৰে হয় নে নহয় পাৰিব জানো আজি পুৰুষেজনে ল'ৰা এটা বা ছোৱালীজনী জন্ম দিব পাৰিব নেকি সেইটোতো অকল মহিলাজনহে পাৰিব তো স্পেচিয়েল পাৱাৰটো কিয় অকল মহিলাক দিলে পুৰুষকোতো দিব পাৰিলেহেঁতেন গতিকে মোৰ মতে কম্পেয়াৰে কৰিব নালাগে পুৰুষ আৰু মহিলা থাকিলে পৃথিৱীখন আগবাঢ়ি থাকিব দুয়োটাই লাগিব আমাক ন হয় ত' অধিকাৰৰ ক্ষেত্ৰত বহুতে লাগি থাকে ঠিক আছে আজিকালিতো সকলোৱে কাম কৰে মহিলাইও কাম কৰে পুৰুষেও কাম কৰে সেইটোতো একো একোৱে প্ৰব্লেম নাই চবেই চবেই চব কৰি থাকক কিন্তু এই এইবিলাক যুদ্ধ কৰি থাকিব নালাগে মোৰ মতে যে ছোৱালীও ল'ৰাৰ সমান অমুক তমুক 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 এই দুইটা বস্তুৱে বেলেগ মানে দুয়োটা নাথাকিলে পৃথিৱী ধ্বংস হৈ যাব সঁচা কথা এইটো ভাবিব নালাগে মহিলাজনী মহিলা পুৰুষজন পুৰুষ কিছুমান স্পেচিয়েল এবিলিটি আছে দুয়োটাই বেলেগ বেলেগ পুৰুষৰ কিছুমান স্পেচিয়েল এবিলিটি আছে মহিলাৰ কিছুমান স্পেচিয়েল এবিলিটি আছে দুইটাই দুয়োটাৰ লগত কম্পেয়াৰ নহয় ন অলপ একদম ওপৰত আৰু এটা কথা মই মানে মোৰ হিচাপে ক'ব বিচাৰোঁ যে কিছুমান মহিলাই কয় যে পুৰুষতকৈ বেছি শক্তিশালী বায়লজিকেলি বাট সেইটো মিছা কথা কেতিয়াও হ'ব নোৱাৰে পুৰুষৰ যিটো শক্তি মহিলাৰ লগত কাৰণে বায়'লজিকেলি কোন হেৰি কি কথা মোৰ মতে সেইবিলাকত লাগিব নালাগে ইজনে সিজনক ৰেচপেক্ট কৰক বা সুন্দৰ হৈ থাকিব

মাকৰ মৰমটো সেইদিনাখন মাকক সদায় সেইটো আৰু বেলেগকে কৰিবলগীয়া নাই সেইটো পালিছে আৰু কিবা ফেষ্টিভ এটা পাতিছে যাতে কিবা এটা নতুনত্ব আহক নাই একে একে কৰি কৰি বৰ খাই যায় ন মানুহ কিবা নতুন এটা আনিব লাগে আৰু বস্তুটো ভেলেণ্টাইন ডে আমাৰ এনেও নহয় এইবিলাক আমাৰ ফেষ্টিভেল নহয়

বহুতে চায় বহুতে ন'টিছ কৰে বহুতে আইডল বুলি ভাবে চ' তেওঁ কি কি কাম কৰে প্ৰত্যেকটোৱে ন'টিছ কৰি থাকে চ' যাতে বেয়াখিনি আহৰণ কৰিব নালাগে ভালখিনি আহৰণ কৰিব লাগে সেইকাৰণে অকণমান সমাজত ডিচিপ্লিনকৈ থাকিলে ভাল কথা কওঁতে অলপ সাৱধান হ'লে ভাল আপোনাৰ কণ্ট্ৰভাৰ্চি কিন্তু হোৱা নাই মই ভগৱানৰ কৃপাত এতিয়ালৈকে বিতৰ্কৰ পৰা দূৰতে থাকোঁ সেইবোৰ মই সহ্যও কৰিব নোৱাৰিম যদি কিবা হয় কেতিয়াবা আহে মই বহুত বেছি নাচাওঁ এইবোৰ মই এই কাৰণতে নাচাওঁ মোৰ মন খুব বেয়া লাগে মই যদি নিগেটিভ কমেণ্ট কিবা এটা দেখোঁ নহয় তেতিয়াহ'লে মোৰ মনটো বহুত বেয়া লাগে কাৰণ আমিও কেতিয়াবা চাওঁ দাদা এটা সহজ কথা মই এটা ইউটিউব চেনেল ইউটিউবত গান এটা চালোঁ মোৰ ভাল নালাগিলে মইতো তাত বেয়াকৈ নিলিখোঁ ন মই ভাল লগা নাই বা স্কিপ কৰিছোঁ তাতে মোৰ মতামত দিবলৈ কোনো প্ৰয়োজন নাই চ' তেনেকুৱা কেতিয়াবা দুই এটা মন্তব্য আহে মানে আগতে যেতিয়া প্ৰথম ইউটিউব চেনেল খুলিছিলোঁ আৰু তেতিয়া গান চান চলিছিলে তেতিয়া কমেণ্ট ভাল কমেণ্টটো আহে বেয়া কমেণ্টটো আহে দুইটাই থাকিব কিন্তু বেয়া কমেণ্টটোৱে বহুত দুখ দিয়ে বহুত মনত কষ্ট দিয়ে মই সেইকাৰণে নোচোৱাই হ'লো মই মানে মানে মানুহে যে ইমান মোক বেয়াকৈ ক'ব পাৰে মই মানিবই নোৱাৰোঁ তাৰমানে মই ভাবিবই নোৱাৰোঁ যে ইমান বেয়াকৈ কেনেকৈ ক'ব পাৰে মানুহে মানুহক চ' সেইকাৰণে মই নাচাওঁৱেই মই ফেচবুকৰো কমেণ্টছ মই নাচাওঁ ফেচবুকতো নাযায় নাচাওঁ মই মই প'ষ্ট প'ষ্ট দিয়ে প'ষ্ট দিয়ে মাজতে কেতিয়াবা খুলি চাওঁ মই ইনফেক্ট সেইবোৰতকৈ মই ৰিলচ চাই সময় কটাওঁত আজিকালি ভাল আৰু নহয় টেনচন নাই ধুনীয়াকৈ ৰিলচ চালৈ সময় কটাই কমেণ্ট পঢ়ি এইবিলাক কিবা কোনোবা কিবা ক'ব মোৰ মন বেয়া লাগিব তাতকৈ নোচোৱা ভাল মিডিয়াত মই নাথাকো এক্টিভ এক্টিভ মানে কি মোৰ টিম আছে টিমে চেল মিডিয়াটো হেণ্ডেল কৰি থাকে মই নিজে ইমান চাই নাথাকোঁ মই ক'লো নীলচ চাওঁ দেখিছে বহুত বেছি ভয়ংকৰ মানে কিছুমান মানে যিটো মানুহে এতিয়া ইণ্টাৰনেটত অহা প্ৰতিটো খবৰ সত্য নহ'বও পাৰে গতিকে অ এইটো ক্ষেত্ৰত মই ৰাইজক কিন্তু এইটো কথা ক'ব লাগিব আপোনালোকে ইণ্টাৰনেটত অহা প্ৰতিটো খবৰ সত্য বুলি মানি নল'ব মানে চব খবৰ শুদ্ধ নহয় কেতিয়াবা ইয়াত মানে দিশ দিশভ্ৰান্তি কৰিবলৈহে কিছুমান কাম কৰা যায় কৰে অঁ দিশভ্ৰষ্ট কৰাৰ কাৰণে কৰা যায় গতিকে এইবোৰৰ পৰা অকণমান দূৰতে থাকিব লাগে আৰু কাম কৰিবলৈ বহুত আছে একচুৱেলি সময় নাই মানে এইবোৰ চাই থাকিবলৈ আৰু চাই মন বেয়া কৰি এঘণ্টা মোৰ সময় বৰবাদ কৰিব নিবিচাৰে তাতকৈ কিবা এটা ভাল চিন্তা কৰি থাকিলেই হ'ল কাম নকৰিলেও এটলিষ্ট ভালকৈ ভাবি থাকিব পাৰি ন কিবা এটা যে নেক্সট কি হ'ব কি নহ'ব মই আঁতৰতে থাকোঁ ঠিকে কৰে কাৰণ সেইটো সঁচাকৈছে নিগেটিভ চালে ন সঁচাকৈ এক ছেকেণ্ডৰ মোৰ বহুত দুখ লাগে আপোনাৰ বহুত দুখ লাগে আপুনি চাগে ডিচিশ্যন এটা মানে যিকোনো ডিচিশ্যন এটা লওঁতে মানে খুব বেছি গভীৰকে ভাবি লয় ন মানে কেতিয়াবা ওলাই কেতিয়াবা নোলায় লাইফটোৱে তেনেকুৱা ন সদায়তো আৰু একেটা গতিতে নাযায় কেতিয়াবা ৰাস্তাটো অকণমান খোলা বমা থাকেই নহয় কেতিয়াবাতো জুতি খুৱাই যায় আকৌ ঠিক হ'ব আকৌ ক'ৰবাত পৰিম আকৌ ঠিক হ'ব মই এটা বাক্য পঢ়িছিলোঁ জানা ক'ৰবাত লিখা আছিলে গুৱাহাটীতে ক'ৰবাত দেখিছোঁ কৈছে লিখিছে মানে মানুহে তেতিয়া হাৰি নাযায় যেতিয়া মানুহজন পৰি যায় মানুহ তেতিয়া হাৰি যায় যেতিয়া সেই পৰি যোৱা মানুহজনে উঠিবলৈ অস্বীকাৰ কৰি দিয়ে যে মই আৰু নুঠোঁ আৰু তেতিয়াহে পৰাজয় মানে একচুৱেলি কিন্তু পৰাটোত পৰাজয় নহয় পৰিব পাৰে কিন্তু উঠি তেওঁ আকৌ যুঁজিব পাৰিবতো তেতিয়া নেক্সট টাইম জয় হ'ব পাৰে ধুনীয়া কথা এই লাইনটো মই দেখি একদম মনত ৰাখি গ'ল মই এবাৰেই দেখিছোঁ লাইনটো ক'ৰবাত পঢ়িছোঁ মই গুৱাহাটীতে ক'ৰবাত মানে হিন্দীতে লিখা আছে চাগে কিন্তু অৰ্থটো এইটো যে মানুহজন তেতিয়া হাৰি নাযায় যেতিয়া তেওঁ পৰি যায় যেতিয়া তেওঁ উঠাৰ পৰা মানে অস্বীকাৰ কৰি দিয়ে মানে তেতিয়াহে আৰু এটা কথা হা মই মানে আপোনাৰ আজিলৈকে যিমানখিনি ইণ্টাৰভিউ চাইছোঁ মই দেখিছোঁ যে মোৰ এনেকুৱা ফিল কিয় হয় যে আপুনি মানে কিছুমান এনেকুৱা মনৰ কথাও আছে বাট আপুনি খুলি নাই কোৱা এনেকুৱা কিয় ফিল হয় মোৰ আছে নেকি বাৰু তেনেকুৱা কথা নাই মানে ধৰি লওক মানে কিছুমান মানে খুব চিক্ৰেটকে থৈছে এনেকুৱা আছে নেকি বাৰু এনেকুৱা ফিল হয় মোৰ নাজানো মই কিয় চিক্ৰেট নিজৰ চিক্ৰেট নাই বেলেগে কিছুমান মানুহে মোক আহি পেলাই কিছুমান কথা কয় ন যে এইটো ভাই এনেকুৱা হৈছে তই কাকো নকবি হা তেনেকুৱা

অঁ মানে যদি গায়কীৰ ক্ষেত্ৰৰ পৰা কওঁ গায়কীৰ ক্ষেত্ৰৰ পৰা কাৰণে মোৰ নীলৰ কণ্ঠটো ভাল লাগে নীল দাৱে নীলৰ ভাল লাগে ভাস্কৰ অফ্ছেলৰ ভাল লাগে এই দুজনৰ বিশেষকৈ কণ্ঠটো মই খুব ভাল পাওঁ আৰু এটা গান গাওঁতে উচ্চাৰণটো খুব বেছি ইম্পৰ্টেণ্ট কিছুমানৰ মানে জুবিন দাই এইটো কথা খুব কৈ থাকে শুনো মানে মোৰ ইণ্টাৰভিউৰ লগত কিছুমান আছে যে গানটো ঠিকেই গাইছে বাট উচ্চাৰণ কিন্তু বহুত ভুল ভুল কৰে অঁ মানে কিছুমান বুজি নোপোৱা যেন লাগে অঁ নাই উচ্চাৰণটো ঠিককৈ কৰিব লাগে কাৰণ মানুহে কি শুনে কমন মানুহে কথাখিনিহে শুনিব মিউজিকটো তাৰ পিছতহে শুনে এই যিহেতু কথাখিনি শুনিবলৈ সেই স্পষ্টকৈ গাব লাগিব যদি কথাটো স্পষ্টতা নাথাকে তেতিয়াহ'লে কনফিউজিং হ'ব কনফিউজন আহিব গানটো শুনি থাকোঁতে কি ক'লে কি গালে বুজি নাপালেতো মজাটোও নাহিব চ' এই উচ্চাৰণত ধ্যান দিয়া উচিত আপুনি কেনেকৈ দিয়ে নিজৰ ক্ষেত্ৰত উচ্চাৰণৰ ক্ষেত্ৰত মানে কি কৰে মই একচুৱেলি ক'লো নহয় মই লাইফত প্ৰথমতে ইমান ভাল মানুহ লগ পাইছোঁ সব ক্ষেত্ৰৰ পৰা চব গাইডেঞ্চতে মোৰো প্ৰব্লেম আছিল নথকা নহয় যিহেতু নলবাৰীত জন্মগ্ৰহণ কৰা ল'ৰা ঘৰত কলকীয়াল লেংগুৱেজ ইউজ হয় ত' গানৰ ক্ষেত্ৰত প্ৰথমতে অকণমান প্ৰব্লেম হৈছিলে তেতিয়া মোক পলাশাহঁতে পলাচূৰ্য গগৈ বিজেতা ইহঁত প্ৰত্যেকেই তাৰমানে কিবা এটা গান গালে এণ্টিভাইৰাছ টাইপ এনেকৈ ৰৈ থাকে তাৰমানে এণ্টিভাইৰাছ অঁ এণ্টিভাইৰাছ টাইপ ৰৈ থাকে কিবা এটা ভুল হ'লে একদম টাতকৈ ধৰ হে এইটো এইটো নহয় এইটো তেনেকৈ তেনে মোক ঠিক কৰাইছে এক বছৰমান যুঁজিছে মোৰ লগত ইহঁতে তাৰ যুঁজি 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 তাৰপিছত এটা লাইনত আহিলে আৰু তাৰপিছত মই নিজে বুজি পালোঁ যে অঁ

হয় মোৰ এইটো বাঢ়ি গৈছিলে যে টিভি চেনেলত মোক খুব মাতা আৰম্ভ কৰিলে মই ভালে পালোঁ ভালে দে ৰাতিপুৱা ব্ৰেকফাষ্ট লাইভ কিবা লাইভ এইবিলাক বহুত কিবা কিবি আছিলে ৰাতিপুৱা চাৰে সাতটা সাতটাতে যাব লাগে আৰু টোপনি আহে উঠিব নোৱাৰোঁ তথাপি যাওঁ আৰু ভাল লাগে ন টিভিত ওলাব পালে তেতিয়া আৰু নতুন নতুনকৈ টিভি আহিছে নিউজ লাইভ ৰং ডি ৱাই চ' ত' তেনেকৈ টিভিত গ'লোঁ টিভিত খুব মাতে বেলেগ বেলেগ অনুষ্ঠানত মাতিবলৈ আৰম্ভ কৰে আৰু মই সেইখিনি সময়ত বেছিকৈ মানে মুম্বাইত আছোঁ সেইখিনি সময়ত আহৈ আহ ওলোৱাৰ পিছত মই মুম্বাইয়ে গুচি গ'লোগৈ চ' তাত আকৌ বেলেগ বেলেগ শিকিবলৈ আৰম্ভ কৰিলোঁ তাত গুৰু গুৰু গুৰুৰ ওচৰত মই গান শিকিবলৈ আৰম্ভ কৰিলোঁ ছ' ইয়াতে কি হৈ আছে তেতিয়াতো ফেচবুক নাই মোৰ ফেচবুক নাই বা কিবা নাই ইউটিউব চেনেলো দুহেজাৰ দহ চনৰ পিছতহে খুলি দিছিলে মোক দাদা এজন অনুপম মহন্তই পেলাই দিছো গুগলত তাৰপিছতে তেনেকে আৰু মই পিছত যেতিয়া নেক্সট বিহু আহিলে টু থাউজেণ্ড নাইনৰ মানে আগষ্টত ওলাইছিল টো টু থাউজেণ্ড টেনত টেনত মানে মোক বহুত বিহুত মাতিলে তেতিয়া মই গম পাইছোঁ আৰু অ মোৰ গানটো চলিছে মানে তেতিয়াহে যে অ মোৰ মোৰ গাই দিব লাগে মানে সকলো গান মোৰ ভাল লাগে বাৰিষাৰে বৰষুণে সেইটো পলাচুৰ গগৈৰে গীত আছিলে চানেকিয়ে আছিলে এলবামটোৰ নাম আৰু আৰ এম চিৰে বেনাৰটো ওলাইছিলে এলবামটো তো সেই মোৰো প্ৰিয় মই শুনাই দিছোঁ অকণমান বাৰিষাৰে বৰষুণে তোমার কথাকে কব অভিমানী প্রতি খোঁজে নিয়র সৰাব এখনি এখনই প্রণয়রে তেজে তেজে আছে নব সুতিকে তোমার হাহিত আছে কত রং নজন বারিষার বরখুণে তোমার কথাকে কব অভিমানী এটা সুৰ যে দিছে আপুনি সেইটো দিওঁতে কষ্ট হয়নে নে আলাসতে গাই দিয়া হয় কি হয় বস্তুবিলাক নাই হোৱা ন কষ্ট হোৱা যেন লাগা নাই অ মই ন মোৰ এনেকুৱা ফিল হ'ল যে আপুনি মানে বহুত জোৰ দি চাগে কষ্ট হয় এনেকুৱা ফিল হৈছে অ ফ্লেট ধুনীয়াকে গাই দিছে মানে এতিয়া ধৰি কথা আড্ডা হয় কেতিয়াবা বিষয়ে আড্ডাটোত কেনেকুৱা ধৰণৰ ওলাই ডিচকাশ্যন তেনেকুৱা ধৰণৰ কথা মানে কেনেকুৱা ধৰণৰ কথা ওলাই এতিয়া প্ৰণয়ে মই যেতিয়া লগ পাওঁ বা চুবুৰত আমি একেলগে বহোঁ তেতিয়া কি গান চলি আছে পৃথিৱীতে কি গান শে থৈছে নতুন তেনেকুৱা ধৰণৰ কথাবিলাক পতো কি কৰিব লাগিব নিজৰ ইম্প্ৰুভমেণ্টৰ কাৰণে আমি আৰু কি কৰিব লাগিব হা কেনেকৈ কি প্ৰেক্টিচ কৰা উচিত সেইবোৰ কথা পাতোঁ আমি কেতিয়া লগ পালে কিন্তু তেনেকুৱা আড্ডা একচুৱেলি আজিকালি কমিয়ে গ'ল বহুত ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট মই যেতিয়া প্ৰথম কাম কৰিবলৈ আহিছিলোঁ ইণ্ডাষ্ট্ৰিত তেতিয়া আমাৰ কিন্তু ষ্টুডিঅ'ত আমি ডেইলি এটা যোৱা হেবিট আছিলে ষ্টুডিঅ'ত গৈ কেৱল আড্ডা আড্ডা মিউজিকৰ কথা কোনোবাই কিবা কথা অমুক তমুক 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 যিটো এতিয়া অকণমান কমি গৈছে মানে ভাল যেন কথা কমকৈ পতা হয় নিজৰ তেনেকুৱা অনুভৱ হয় আমিও যেন ক'ৰবাত বহি কি কথা পাতিম সেয়া ভাবি থাকোঁতেই যায় কিন্তু একচুৱেলি বহুত ইম্পৰ্টেণ্ট আড্ডা বহুত ইম্পৰ্টেণ্ট আগতে যেনেকৈ এটা ক্লাব ঘৰ আছিলে ন ক্লাবত সন্ধিয়া বহিছিলে মানুহ হাৰমনিয়াম লৈছিলে তবলা লৈছিলে ত' তেনেকৈ গান সৃষ্টি হৈছিলে সংগীত সৃষ্টি হৈছিলে ত' এতিয়া সেই বস্তুটো নাই সেই বস্তুটো কেতিয়াবা মিছ কৰা যায় অকণমান বহুত ব্ৰেইন খোলে বহুত ব্ৰেইন খোলে তুমি যেতিয়া দুই চাৰিজনৰ লগত একেলগে মিউজিকৰ কথা পাতিবা নহয় তুমি বহুত এটা বেলেগ ধৰণৰ হেৰি খুলি যায় ভাব চিন্তা বহুত বেছি বেলেগ বেলেগ আহে অ এইটো এনেকুৱাও কৰিব পাৰি এইটো এনেকুৱা কৰি দিওঁ এইটো মাহলটো কিয় নাই বুলি ভাবে মানুহ যেতিয়া পাঁচটা বহি বেলেগ মোবাইলটো এনেকৈ হয় নহয় মোবাইলটো আমাৰ জীৱনটো খালেই ব্ৰেইন চেঞ্জ যিমান আছিল চব শেষ কৰিলোঁৱেই মোবাইল চাই চাই তাৰপিছতে কিন্তু সেই বস্তুটোৰ অভাৱ এইকাৰণেও হোৱা বুলি ভাবোঁ আগতে প্ৰত্যেকজন মানুহে কাম কৰিবলৈ এটা নিৰ্দিষ্ট স্থানলৈ আহিছিলে ধৰা ৰাজগড়ত ষ্টুডিঅ' এটা আছে বা জোৰতী নীল ষ্টুডিঅ' এটা আছে আমি সকলোৱে তালৈকে যাওঁ কাম কৰিবলৈ কেতিয়াবা সোমাব নাপাবও পাৰোঁ ইমান ভিৰ এতিয়া প্ৰত্যেকৰ ঘৰে ঘৰে চেটআপ আছে মিউজিকৰ ছেটআপ এটা প্ৰত্যেকৰ ঘৰতে আছে গতিকে তাতে তেওঁলোকে কাম কৰি থাকে ওলাই আহিবলৈ প্ৰয়োজনেই নহয় চ' তেনেকৈ লগ কম খাওঁ মানুহবিলাক লগ কম হৈ যায় কথাও পাতা নহয় সেইকাৰণে আৰু বাকী আমি ফিনিছ কৰি দিওঁ আমাৰ বহুত টাইম হৈ গৈছে একোৱে খোৱা নাই ভাল কৈছে কৈছে মানে কোনো কণ্ট্ৰভাৰ্চিয়েল কথা কোৱা নাই ছ' আমি তেতিয়াহ'লে ফিনিছ কৰিলোঁ আৰু কেনেকুৱা লাগিছে আজিৰ এপিছডটো কমেণ্ট কৰি জনাব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদিহে আমাৰ ভিডিঅ'জবিলাক চাই ভাল পাই আছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব